বন্ধুসকল এরোমা অফ নর্থ ইস্ট কিচেনত আপোনালোকক স্বাগতম জানাইছো। আজি আপোনালোকক অতি সহজতে জুতি লগাকৈ বাসন্তি পোলাও কেনেকৈ ৰান্ধিব পাৰি তাকে দেখুৱাব লৈছো। আশা কৰিছো আপোনালোকে ৰেচিপিটো ভাল পাব। এতিয়া আহকচোন ভিডিওটো চাওঁ। পাত্ৰ এটা ডেৰ কাপ বাসমতি চাউল ল'ব লাগিব আৰু চাউলখিনি কেইবাবাৰো ধুই প্ৰায় 20 মিনিটমান সময় পানীত তিয়াই ৰাখিব লাগিব। বাসন্তি পোলাও ৰান্ধিবৰ বাবে লগা বাকী উপকৰণসমূহ হৈছে পানী, ঘি, তেজপাত, ডালচেনি, লং, ইলাচি, কাজু, কিচমিচ, হালধি, নিমখ, চেনি আৰু গৰম মছলা। প্ৰায় 20 মিনিটমান সময়ৰ পিছত চাউলখিনিৰ পানী নিগৰাই পাত্ৰ এটাত ৰখা হৈছে। এতিয়া চাউলখিনিৰ ওপৰত সোৱাদ অনুযায়ী নিমখ দিব লাগিব। তাৰপিছত হালধি, গৰম মছলা, চেনি আৰু ঘি 1 চামুচ দি চাউলখিনিৰ লগত ভালদৰে মিহলাব লাগিব। ডাঙৰ চামুচেৰে 1 চামুচ ঘি দিয়া হৈছে যদিও সৰু চামুচ হ'লে 2 চামুচ ঘি দিব লাগিব। বাসন্তি পোলাও ৰান্ধিবৰ বাবে বাসমতি চাউলৰ উপৰি জহা চাউল বা গোবিন্দভোগ চাউলেৰেও ৰান্ধিব পাৰি। এতিয়া চাউলখিনি প্ৰায় 20 মিনিটমান সময়ৰ বাবে ঢাকি ৰাখিব লাগিব। এতিয়া প্ৰেচাৰ কুকাৰটো গৰম কৰি তাতে 2 চামুচ ঘি দিব লাগিব। ঘিৰ সলনি আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰিব। ঘিখিনি গৰম হ'লে কাজু আৰু কিচমিচখিনি দিব লাগিব। এতিয়া গেছৰ জুই সামান্য কম কৰি কাজু আৰু কিচমিচখিনি প্ৰায় ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব। কাজু আৰু কিচমিচখিনি ভজা হৈ গৈছে। এতিয়া প্লেট এখনত নমাই থ'ব লাগিব। একেটা কুকাৰতে আকৌ অলপমান ঘি দিব লাগিব। তাৰপিছত গেছৰ জুই বঢ়াই দিব লাগিব। ঘিখিনি ভালদৰে গৰম হ'লে প্লেটত থকা লং, ইলাচি, ডালচেনি আৰু তেজপাত দুখিলা দি মছলাৰ ধুনীয়া সুগন্ধি ওলোৱালৈকে ভাজিব লাগিব। ঘি বা ৰিফাইন তেল আপোনালোকে নিজৰ হিচাপত দিলে ভাল হয়। মছলাৰ বৰ ধুনীয়া গোন্ধ ওলাবলৈ ধৰিছে। এতিয়া চাউলখিনি দি প্ৰায় 4-5 মিনিটমান সময় ভাজিব লাগিব। পোলাও ৰান্ধোতে পানীৰ পৰিমাণটো সঠিক হ'বলৈ হ'লে চাউল জোখা কাপটো আৰু পানী জোখা কাপটো একেটাই হ'লে ভাল হয়। চাউলখিনি ভজা হৈ গৈছে। এতিয়া চাউল জোখা কাপটোৰে 3 কাপ পানী দিব লাগিব। মই 3 কাপতকৈ সামান্য পানী কমাই দিছোঁ। এতিয়া চাউলখিনি লৰাই দিব লাগিব। তাৰপিছত ভাজি থোৱা কাজু আৰু কিচমিচখিনি দি প্ৰেচাৰ কুকাৰৰ ঢাকোনখন লগাই দিব লাগিব। প্ৰেচাৰ কুকাৰটোৰ 2টা হুইচেল মাৰিলে গেছৰ জুই নুমুৱাই দিব লাগিব আৰু প্ৰেচাৰ কুকাৰটো ঠাণ্ডা হ'বলৈ দিব লাগিব। প্ৰেচাৰ কুকাৰটো ঠাণ্ডা হোৱাৰ পিছত ঢাকোনখন খুলি চোৱা হৈছে আৰু বাসন্তি পোলাওখিনি প্ৰস্তুত হৈ গৈছে। পোলাওখিনি তলৰ ফালে বেছিকৈ সিজি নাযাবৰ কাৰণে আৰু এটা এটা হৈ থাকিবৰ কাৰণে লগে লগে কাঁহি এখনত উলিয়াই থোৱা হৈছে। বাসন্তি পোলাও প্ৰস্তুত হৈ গৈছে। এতিয়া কচা মাংস বা পনীৰৰ তৰকাৰীৰ লগত পৰিৱেশন কৰিব পাৰিব। মই অৱশ্যে পনীৰৰ তৰকাৰীৰ লগত পৰিৱেশন কৰিছোঁ। বেংগলী ৰন্ধনৰ অতিকে জনপ্ৰিয় বাসন্তি পোলাওবিধ খাবলৈ সঁচাকৈ বৰ সুস্বাদু হয়। আপোনালোকে কেতিয়াবা ৰান্ধি ইয়াৰ জুতি লৈ চাবচোন। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো নিশ্চয় ভাল পাইছে। যদি এই ৰেচিপিটো ভাল পাইছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।